তথাপিতো ভাইকা বিয়া আছে যাবই লাগিব খালি আমার হয় কি একমা ডাঙৰ হোৱা পিছতে বস্তু বেয়া হৈ যায় নিৰাজি ভয় খাইছে মুখ ধৰি থাকা মুখ ধৰি থাকা ন এটা মই নিজে ভয় খাইছো মই নিৰাব ধৰিম নে মই হেই ধৰিম হেলো এভৰিওয়ান আজি দিন লাভ সকলোকে স্বাগতম জনাইছো হটল বলে গুটে খপা ওলাই আহিছো আমি আমার নির মানে কো পিছফালে পিছফালে আমার নির্মাণাও লগতে আমার রসি কেসি সব লো আইছো আজি আমি গম পালে আপনাদের কালি ভিডিও আজি আমি গৈ আছো গুৱাহাটীলে আমার মানে আবলি ফ্লাইট আছে 4:40 গতি আমার সময় আছে বড় এটা 12টা বাজিব হৈছে আর ভাত পানি খাই আমি আমি দুটা 15 মান লাগিব ন দুটা 15 মান আমি ওলাব লাগিব ডিজি এটা অলরেডি কৰি থোৱা আছে গতি টেনশন নাই প্যাকিং কৰি মেলিও ডান সব গতি একদম আজৰি এতিয়া খালি আমি ভাত পানি খাই ওলালে হলৰ সময় আছে আমার হাতত সেইকাৰণে আমার এইফালে বিলাহীবোৰ দেখিছে আপোনালোকে পিছফালে বিলাহী লাগি আছে আৰু আমাৰ তিয়ঁহ লাগিছে তিয়ঁহবোৰ খালি হৈছে কি আমি মানে হেৰি আনি লগাইছিলোঁ খুটি আনি কিন্তু খুটিবোৰে গছপা ওখ হৈ গৈছে ন তিয়ঁহবোৰ লগাৰ লগে লগে গধুৰ হৈ যায় গতিকে আৰু বগাই বগাই ইফালে গুচি গৈছে ইফালে গ'লে লোকৰ ঘৰলৈ গ'লেও বেয়া লাগে ন যিমানে যি নহয় সেইকাৰণে ভাবিছোঁ তিয়ঁহজোপাৰ কাৰণেও আমি যদি ৰছীডাল লগাই দিওঁ তেতিয়া তিয়ঁহজোপা বগাবলৈ সুবিধা হ'ব নহ'লে বহুতকেইটা এতিয়া ওলাই আছে সেই ওলমি ওলমি বা ঢাৰি মানে জেগা নাপালে দিগদাৰি হ'ব সেইকাৰণে ভাবিছোঁ যোৱাৰ আগতে লগাই মেলি থৈ যাওঁ যাতে ঘূৰি আহি পেলাই তিয়ঁহকেইটা খাবলৈ পাওঁ ন মোক কাৰণে থৈ দিবি দে মই এসপ্তাহতে ঘূৰি আহি আছোঁ বাৰু গতিকে যিটো থাকক মুঠতে এটা হ'লেও মোলৈ থৈ দিবি মই দেখুৱাই আছোঁ ৰ'ব আপোনালোকক খালি আমাৰ হয় কি অকণমান ডাঙৰ হোৱাৰ পিছতে বস্তুটো বেয়া হৈ যায় ইমান ধুনীয়াকৈ ডাঙৰ হয় এতিয়া বৰলে খায় নে কিয়ে খায় নাজানো কি পোকে খায় মই নিম পানীও ছটিয়াইছোঁ মানে পোক নালাগিবৰ কাৰণে কিন্তু তাৰপিছতো আমাৰ পোকে খাই পেলাই বৰবাদ কৰি দিয়ে লগাই লওঁ ৰ'ব এবাৰ আমার অমিতাও ডাঙর হয়েছে টেঙা মরা আমি খালো অলরেডি আমার ঘুরি অহার লগে আমার বিলাহীবর সব ডাঙর হব সে এইবর ভূত জলকিয়া লগাইছিল কিন্তু লগার পিছতে হেৰি হৈ যায় এটা নাজানো আর ইয়াত লগাইছিল নহলে এইকেইটা হয়ে আছে দেখা যাক আর ইয়ার জলকিয়া ফুল ফুলে কিন্তু জলকিয়া লগা নাই গোটাই জলকিয়া ফুলিব এইটোৱে আমার গতি অকমান হওয়ার পিছতে এনেকা কলা কলা হয়ে যায় কেলে জানো কিহে খাইছে এটা গম পোৱা নাই ইয়াত সবচেয়ে প্রবলেম আছে কি পোকে খাই আমি ধরে পড়া নাই কি আর কেরেলুয়া ইয়াত ঢের আছে কলা কেরেলুয়াবর ইমান বেশি আছে মানে সেইবোৰ কেনেকে গুচাম একো ধরব পড়া নাই আগতে মই চালা বুলি ভাবিছিলো মই কলা কেরেলুয়া আগতে দেখা নাই কিন্তু মই রঙা কেরেলুয়াহে দেখিছিলো কিন্তু এতিয়াহে গম পাইছোঁ মাহাতে কৈছিলে মানে বাগানত মাহাতে আগতে দেখিছে কলা কেরেলুয়া সেইটো ডাঙৰ হোৱাৰ লগে লগে সেই কেরেলুয়া হৈ যায় মানে হেৰি কৰি দিলে যে সৰু হৈ গোল হৈ যায় সেইটো ইয়াত সেই কলা কেরেলুয়াটো খুব বেছি আছে এতিয়াও এই গছজোপাত গোটেই কেরেলুয়া একদম ভৰ্তি হৈ আছে তো মোৰ সন্দেহ হৈছে সেইসোপাই খায় নেকি চাগে কেরেলুয়া মৰা যদি কিবা ঔষধ থাকে জনাবচোন মোক কাৰণ গুৱাহাটী যামেই যেতিয়া যদি হয় ইয়াত কি ক'ত পায় বাৰু নাজানো গুৱাহাটীৰ পৰা তেতিয়া লৈ আহিব পাৰিম কিন্তু ফাইনেলি সেইটো হ'ল আৰু তিতা কেরেলা জোপাও চব সব লাগে কিন্তু এনেকৈ আমার সব বেয়া হৈ যায় কি ভৰাইছা তুমি খেলা বস্তু তুমি কি কি খেলা বস্তু নিবা মোক দেখাই দিয়াচোন তোমার কি কি খেলা বস্তু লাগে কি কি নিবা এইটো লৈ যাবা আৰু সুবিধা গাড়ি দেউতাকৰ সব লৈ লৈছো আর চশমা ও চশমাও লৈ আহিলা বা কিমান ডাঙৰ হ'ল আমাৰ ল'ৰা না সব বস্তু নিজে ভৰাব পৰা হ'ল আর এতিয়া আমি ওলাই মেলি আহিলো আমার 4:45 ফ্লাইট দুটা বাজি গেল পানি ট্যাঙ্কি অকমান দেরি হল বর সবাই আমার থাকলে আইসে কিগামাহি আইটা মা সবাই থাকলে আইসে
আর নীরর এটা কই খালি বহুত ভাব পড়ে ন ইমান গঠিকে নীরর স্কুল কি হয় নীরর স্কুল বন্ধ ইয়াত কিবা ধান উৎসব আছে এতিয়া এটি উইক বন্ধ মানে এইটো উইকৰ পৰা আজি তোমাৰ এনেও শনিবাৰ আজি বন্ধ হয় শনিবাৰ দেওবাৰ তাৰপিছত সোমবাৰ পৰা ইহঁতৰ বন্ধ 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 অক্টোবৰৰ তেৰ তাৰিখলৈকে হেৰি আছে কিন্তু চৈধ্য পোন্ধৰ আকৌ দেওবাৰ শনিবাৰ দেওবাৰ পৰিছে নেকি সেইকাৰণে নেক্সট একেবাৰে নীৰৰ স্কুল খুলিব অক্টোবৰৰ ষোল্ল তাৰিখে গতিকে এতিয়াৰ পৰা একেবাৰে অক্টোবৰ ষোল্ল তাৰিখলৈকে নীৰৰ স্কুল বন্ধ গতিকে আমাৰ তাত বহুত টাইম আছে কিন্তু আমি যাম এসপ্তাহৰ কাৰণেহে কাৰণ ইমান দিন থাকিব নোৱাৰোঁ আৰু মাদাৰ ইণ্ডিয়া যাব নেক্সট উইকত আৰু এতিয়া এতিয়া আমি যোৱাৰ মানে ইমান লৰালিকে যোৱাৰ এটা কাৰণ আছে আমি দুদিনৰ ভিতৰত টিকেট কৰিছোঁ আচলতে দুদিনত ডিচাইড কৰিছোঁ মাদাৰ ইণ্ডিয়া যাব বেংগালোৰ মিমিয়া মানে মিমি আৰু মায়ে বহুত দিনৰ পৰা প্লেন কৰি থৈছিলে সেইফালে যাব বুলি এই ৰাজস্থান জয়পুৰ ট্ৰিপ এটা কৰিব আৰু তো মাউণ্ট আবুত মিমিৰ ফেন প্ৰিন্সেস হয় ন অ মাউণ্ট আগতে আছিল এতিয়া ৰানী এতিয়া ৰানী এতিয়া ৰানী অ মিমিৰ মানে ফেন এগৰাকী আছে তাতে তাই হেৰি মাউণ্ট আবু ন অ মাউণ্ট আবু তাই প্ৰিন্সেস আছিল এতিয়া আৰু ৰানী তাতে মানে পুৰা পেলেচ চেলে সব আছে আৰু পেলেচ আছে পেলেচ তো মানে তাইৰ হোটেল होटल टाइप कर दिले बहुत दिन माति मा प्लेन कर माह ते बेंगलोर अबियसलि मैं तरह मा जब गुवाहाटी जी गरम शुनी भाई जाए अक ला लाख मा गुवाहाटी जब कारण नवेम्बर क्या मैं फैमिली अनुषान कई निदू जानम ला ला मा तक थको लगे नवेम्बर गले अबियसलि गुवाहाटी कई थे जाने मा इन दीघलिया छुट्ट जा गए मैं हिलीब नारिम इतना षोलो तारिख लगे छुट्टी आज जो आम इन दिन थको नो कारण एव तो अफिश एव छुट्टी नपा मैंने खुदी जो तुम छुट्टी पा चुनाव पूजा जा पारे कारण आम सीतामाही जा पूजार पीछे सीतामाही भाईक সীতামাহী ভাইটি বিয়া তাই সেইকাৰণে কৈছে মই এসপ্তাহৰ কাৰণে যাম বাৰু বাইদেউ এসপ্তাহতে গুচি আহিম কিন্তু তথাপিতো ভায়েকৰ বিয়া যে যাবই লাগিব সেইকাৰণে মই ভাবিছোঁ যদি একেলগে গুচি গ'লোহেঁতেন তেতিয়াহ'লে চিন্তা নাছিলে তাইও সেই বিয়া চিয়া খাই মেলি একেবাৰে আমি মানে অক্টোবৰ ষোল্ল তাৰিখে মিলাই পেলাই আহিব পাৰিলহেঁতেন কিন্তু আমাৰ মানুহজনে ছুটি নাপায় পূজাটো এওঁলোকৰ ছুটি নাই দশেৰাও মানে দশমীও এইবাৰ ইয়াতো দেওবাৰে পৰিলে ইয়াত দশমীটো দেওবাৰে পৰিছে সেইকাৰণে সেইটো একো লাভ নাইকিয়া এওঁ তেনেকৈ গুচি গ'ল গতিকে ছুটিটো নাপায় আৰু এওঁ ইমান দিন অকল অকল থাকিব নোৱাৰিব আঠাইছ তাৰিখৰ পৰা ইমান দিনলৈকে মাতে পানী কি কৰিব ঠিক নাই সেইকাৰণে আৰু এইটোত নগ'লে আমি এতিয়া আৰু নেক্সট যাব নোৱাৰোঁ কাৰণ ইয়াৰ আকৌ ছুটী নাই আৰু নেক্সট আছে একেবাৰে জানুৱাৰীতহে তাৰ ছুটী আছে সেইকাৰণে ভাবিলোঁ যে এই সপ্তাহটোৱে আমাৰ হাতত আছে আৰু যিহেতুকে আমাৰ গুৱাহাটীত গণেশগুৰি থিয়েটাৰ আছে সেইটো বাহঁতকো মাতি আছে যাবৰ কাৰণে আৰু কাইলৈ আমাৰ অঞ্জুজ্যোতি ঠাই জন্ম দিওঁ আপোনালোকে দুদিনমান পিছত দেখা পাব চাগে ভিডিঅ'টো কিন্তু তথাপিতো কাইলৈ বাইছ তাৰিখ আজি একৈছ তাৰিখ এইটো একৈছ তাৰিখৰ ভিডিঅ' হয় সেইকাৰণে আমি যাবলৈ বুলি ওলালোঁ মা এফালে যাব আমি এফালে পাই যাম আৰু মাদাৰ ইণ্ডিয়াক আপোনালোকে বহুত দিনলৈ ভিডিঅ'ত দেখা নাপাব আকৌ কাৰণ বহুতে সুধিব নহয় আৰু বহুতে কমেণ্ট কৰি থাকে মা বহুত ধুনীয়া ধুনীয়া গতিকে থেংক ইউ ইয়াত মানে অকণমান ঠাণ্ডা এতিয়া ইমান গৰম নহয় আৰু গুৱাহাটীত বিৰাট বেছি গৰম পৰিছে গতিকে গৈ পেলাই দেখা যাওক কি অৱস্থা হয় আমাৰ বলক ফাইনেলি আমি পাইগলৈ যাব হ'ল ডিজি যাত্ৰা কৰি থোৱা আছে গতিকে ডিজি যাত্ৰা কৰোঁ আৰু বাই বাই কৈ যাওঁ ইয়াতে বাই কৰোঁ আগত গৈ উঠিবলৈ দিব আইতামাক চমু খাই লোৱা আচ্ছা আমাৰ চিকিউৰ চেকিং হৈ গ'ল এতিয়া তালৈ যাবলৈ আমি কাৰ্ড চাৰ্ভিছো পাওঁ কিন্তু আজি এনেকুৱাখন পালোঁ এনেকুৱাও আছে সেই তেনেকুৱাও আছে সেইবোৰত পুৰা মানে গাইড কৰি থাকে কোনফালে কি যায় কিন্তু সেইখনত নিৰক উঠাব নোৱাৰিম সেইকাৰণে এইখনত উঠাই লৈছোঁ ইয়াত নিলে মোৰ কাৰণে সুবিধা হ'ব তাতে খোজকাঢ়ি খোজকাঢ়ি চাই যাবও পাৰিম কাৰণ আমাৰ বহুত সময় আছে কাৰ্ডতো যাব পাৰে কিন্তু ইয়াতে যাওঁ তেতিয়া নিৰক দাঙি থাকিব নালাগে আৰামছে যাব পাৰিম ব'লক কোনটো অ' এইটো অকণমানি প্লেন ন সেইটো অকণমানি প্লেন আমি ডাঙৰ প্লেনত যাম আমি তেনেকুৱা ডাঙৰ প্লেনত যাম এতিয়া আমাৰ বহুত সময় আছে চাৰিটা বজাত আমাৰ বৰ্ডিং হয় এতিয়া চাৰে তিনিটা বাজি গ'ল বাৰু সেইকাৰণে আজি এইখন আমি এইখনত লৈ পেলাই আহিছিলোঁ বেছি নহয় এই ইভিনিং ফ্লাইটখন আহিবলৈ ভাল গেটখন বৰ বেছি দূৰ নহয় কিন্তু এই মৰ্নিং ফ্লাইটখন আহিলে গেটখন বহুত দূৰ আৰু এক্সিলেটৰ তললৈ নামিব লাগে বহি পেলাই কি কৰিম সিও বহি চাইছে যে মোৰ বহি চাব লাগে আমাৰ নীৰে মই তাক এৰি থৈ যাওঁ বুলি মোৰ জিন্সৰ ৰছীডালত ধৰি লৈছে তাৰমানে সময় নাই এতিয়া প্লেনত উঠিব লাগে আৰু ল'ৰালৈকে ন ফাইনেলি আমি প্লেনলৈ বুলি যাওঁ এতিয়া
গুৱাহাটীলৈ যাত্ৰা আৰম্ভ কৰোঁ। নিৰাজি ভয় খাইছে মোক ধৰি থাকা মোক ধৰি থাকা ন এতিয়া মই নিজে ভয় খাইছো মই নীৰৱ ধৰিম নে মই হেৰি ধৰিম ন গৈ পাইলো ৰব ফাইনেলি ঘৰ পাই গলোহি আহি বস্তুকেইটা চাই লৈছো ইয়াতে সোমাই মেলি আকৌ আমি ওপৰলৈ গ'লো বাৰু যিহেতুকে হিয়া আছে ন হিয়াৰ পৰীক্ষা চলি আছে আচলতে সেইকাৰণে বৰ বেছি হেৰি কৰা নাইকিয়া তাই পঢ়া আগত ডিষ্টাৰ্ব হ'ব নহয় তাই এতিয়া ককাকে অকণ পঢ়ুৱাই ল'ব সেইখিনি সময়তে আমি ভাত পানী মানে নিয়ক ভাতটো খুৱাই মেলি লওঁ খাই পেলাই আমি ওপৰতে ভাত খামগৈ বাৰু যিহেতুকে এনেই মানুহজা আহে আজি মানুহজা নাই আৰু বাহত ৰাতি আহিব বাহত আহোঁতে দেৰি হ'ব গতিকে মোক কৈছে ওপৰত শুবলৈ এতিয়া দেখা যাওক ওপৰতে শুম বুলি ভাবিছোঁ বাহত অহালৈকে কিন্তু তাৰ আগতে নিয়ক ভাত পানী খুৱাই আজৰি কৰোঁ আৰু বিৰাট গৰম লাগিছে কাপোৰখিনি খোলাই মেলি লওঁ আৰু আহিয়ে দেখিছোঁ মায়ে বহুত চেঞ্জ কৰি দিলে বস্তুবোৰ এই টাবকেইটা ইমান ধুনীয়া লাগিছে দেখিবলৈ লৈ যাওঁ লাগিছে কিন্তু লৈ যাব নোৱাৰোঁ বহুত ডাঙৰ আৰু এই নিপ পেইণ্টিংখন মই বনোৱা আছিলে সেই বিয়াৰ পিছতে বনাইছিলোঁ বেংগালোৰত থাকোঁতে এইখন বহুত ডাঙৰ কাৰণে থৈ গৈছিলোঁ ইয়াতে মোৰ ইমান ডাঙৰ থাকক আৰু এখন মায়ে আহি পেলাই ইয়াত ধুনীয়াকৈ লগাই দিছে ভিতৰ ৰুমটোত আছিলে আহিয়ে দেখিছোঁ মায়ে ধুনীয়াকৈ সজাই পৰাই থৈছে এতিয়া পটাপট ফ্ৰেছ হৈ লওঁ বিৰাট বেছি গৰম পাইছোঁ ইয়াতে